তপন গগৈ ডাঙৰীয়াৰ সংসদত একেবাৰে নিমাত হৈ থকা দেখিবলৈ পোৱা যায় আৰু তেওঁক আচলতে নিমাতী কন্যা আখ্যা দিছে। শিৱসাগৰ জিলাৰ পিছত মঙলবাৰে মাজুলীত গৌৰৱে চলালে প্ৰচাৰ অভিযান। সমষ্টি নিশ্চিত হোৱাৰ পিছতে অতি ক্ষিপ্ৰতাৰে প্ৰচাৰ অভিযান চলাইছে গৌৰৱ গগৈয়ে। গৌৰৱ গগৈক আদৰিলে মাজুলীৰ কংগ্ৰেছী নেতা কৰ্মীয়ে। এইবাৰ সকলোৰে দৃষ্টি নিবদ্ধ হৈছে যোৰহাট লোকসভা সমষ্টিত। যোৰহাটত দুই গগৈৰ যুঁজত কোন ওলাই যাব, গৌৰৱ নে তপন? গৌৰৱৰ সন্মুখত ঘাইকৈ দুটা প্ৰত্যাহ্বান, এটা হল নতুন সমষ্টিত নতুনকৈ প্ৰচাৰ অভিযান, আনটো হল দেশজুৰি বিয়পা প্ৰবল বিজেপিৰ লহৰ। ইয়াৰ মাজতে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত উজ্জ্বল ভাৱমূৰ্তি প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হোৱাৰ পিছতে যুৱ সমাজৰ পৰা সঁহাৰি পাইছে গৌৰৱে। যোৰহাট লোকসভা সমষ্টিত নিৰ্ণায়ক ভূমিকা ল'ব পাৰে তৰুণ ভোটাৰে। যোৰহাটৰ এইবাৰ যিসকল জনসাধাৰণ, তেওঁলোকে আচলতে দল বিচাৰ নকৰে, তেওঁলোকে যোগ্যতা বিচাৰ কৰিব, ব্যক্তিত্ব বিচাৰ কৰিব আৰু তেনেদৰে তেওঁলোকে ভোট প্ৰদান কৰিব। যিজনে বলিষ্ঠ কণ্ঠ তেওঁক ভোট দি ৰাইজে জয়যুক্ত কৰিব বুলি আমি ভাবিছোঁ। তপন গগৈ ডাঙৰীয়াৰ সংসদত একেবাৰে নিমাত হৈ থকা দেখিবলৈ পোৱা যায় আৰু তেওঁক আচলতে নিমাতী কন্যা আখ্যা দিছে। আৰু গৌৰৱ গগৈ ডাঙৰীয়াক আমি সেই সকলো গুণ দেখা পাইছোঁ। তেওঁ সমস্যাসমূহ যথেষ্ট ধুনীয়াকৈ উত্থাপন কৰে আৰু তেওঁ সেই উত্থাপিত বিষয়সমূহ আচলতে মননশীল হয়। কিন্তু সন্তানৰ কথা শুনিবনে পিতৃ অথবা মাতৃয়ে? যদি সেয়া হয় তেতিয়া বিৰোধীৰ উমৈহতীয়া কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱৰ পক্ষতেই বলিব বতাহ। অচল হ'ব পাৰে বিজেপি চৰকাৰৰ লাখপতি বাইদেউৰ দৰে আঁচনি। কিনো কয় অভিভাৱক সমাজে? উঠি অহা নৱপ্ৰজন্ম বহুত শিক্ষিত হৈছে, তেওঁলোকে যিটো মানে ভাল দেখে সেইটো মতেহে আমি এইবাৰ ভোট দিবলৈ যাম। ৰাইজৰ হকে মাত মাতিব পাৰে সেইজনকহে আমি নিৰ্বাচনত ভোটটো দিম। মানে আঁচনিক লৈ নহ'ব, আঁচনিক লৈ নহ'ব। দহজন বহুজন মানুহৰ মুখতে শুনিছোঁ গৌৰৱ গগৈ যোৰহাট সমষ্টিলৈ আহিছে, যোৰহাট সমষ্টিত গৌৰৱক বোলে বৰ ভাল মানুহ প্ৰাৰ্থী, গতিকে তেওঁ সদনতো মাত মাতিব পৰা মানুহ। উত্তৰ পূৰ্বাঞ্চলৰ একজনে ব্যক্তি গৌৰৱ গগৈ বুলি কৈছে যে গৌৰৱ গগৈ খুব ভাল মানুহ, পাৰিলে গৌৰৱ গগৈ কিবা এটা কৰি জিকাই পঠিয়াব লাগে। তিনিআলি চাৰিআলি পাণ দোকান মাছৰ বজাৰ অথবা হোটেল নহলে জুহাল সকলোতে মাথো চৰ্চা এইবাৰ গৌৰৱক লৈ। ইপিনে এইসকলৰ দৰে নতুন ভোটাৰে কেৱল নগৰতেই নহয় গ্ৰাম্যাঞ্চলতো সৃষ্টি কৰিছে চাইলেণ্ট ভোটাৰৰ। আমাৰ গৌৰৱ গগৈ ডাঙৰীয়াৰ যিটো সংসদত যিটো সাৱলীল কণ্ঠ, তেওঁ যিদৰে সমস্যাসমূহ উত্থাপন কৰি আহিছে আমাৰ বাবে, অসমৰ বাবে, গতিকে তেনে প্ৰেক্ষাপটত আমি এই হিতাধিকাৰী আঁচনিসমূহক বাদ দি আমি গাঁৱে ভূঞে গৈ আমাৰ খুৰাসকলক বুজাম, আমি নিজৰ মা দেউতাক বুজাম, আমি ককা আইতা সকলোকে বুজাম। নিশ্চিতভাৱে আমি আশাবাদী তেওঁলোকেও বুজিব, তেওঁলোকেও এই যি হিতাধিকাৰী ৰাজনীতি, এই ৰাজনীতিৰ বিপক্ষে তেওঁলোকেও সজোৰে ওলাই আহিব। বুথৰ ওপৰত যোৰহাট লোকসভা সমষ্টিত এইবাৰ দল নহয়, প্ৰাৰ্থী কেন্দ্ৰিক ভোট যুদ্ধ হোৱাটো প্ৰায় নিশ্চিত। একাংশৰ মতে এইবাৰৰ নিৰ্বাচন যোৰহাটৰ বাবে হ'ব বিবেক যুদ্ধ। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ সহযোগত টিয়কৰ পৰা দিগন্ত হাজৰিকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।